তোৰ হ'ল কি আপোনালোক যাব নোৱাৰে কিয় হেৰি গৌৰৱদাই বৌক আনিছে বৌক আনিছে ছোৱালী আমাৰ ৰুমত হাউ এক্সাইটিং কেলা এক্সাইটিং মালিকে গম পালে খেদিব বালৰ চকু চঢ়া মানুহ বে লগৰটোৱে ৰুমত ছোৱালীজনীৰ ৰুমৰ সন্মান বঢ়াইছে আপুনি সেই বুঢ়াটোৰ কথা ভাবি আছে তই ইয়াত আছ যে ৰখিয়া পাতিছে তোক নহয় মোৰ দায়িত্ব বুলি ৰৈ দিছ কিমান দেৰি হ'ল অহা 10 মিনিটমান হ'ল বহুত দেৰি ৰ'ব লাগিব নি নেজানো নহয় কেলা আৰু তোৰ কি ইমান ফূৰ্তি লাগিল হা ক'লো আজিৰ পৰা পৰম্পৰা এটা ষ্টাৰ্ট হৈ গ'ল ন আমাৰো বাটটো মুকলি হৈছে তোৰ লগত কোন আহিব বে কেলা চেহেৰা চা তাৰ বালৰ হেল্ল' এই বেটা ঐ ৰুমত যে ছোৱালী আনিছ কেলা জনোৱা নাই যে নহয় মানে ওচৰতে আছিলোঁ ঘপকে তাৰ পেটটো পাক মাৰি ধৰিলে টয়লেট যাওঁ বুলি ক'লে ক'লৈ নিবি সেইকাৰণে আমাৰ ৰুমলৈকে লৈ আহিলোঁ মালিকৰ লগত কথা পাতি পাৰ্মিশ্যন লৈ আহিছোঁ দে হে প্ৰভু টয়লেটহে কৰি আছে এই কুকুৰটোক ঘোচা এটা মাৰচোন ঐ হৈছে তাই ৰাখোঁ হা শুনচোন কিবা খোৱা বস্তু লাগিব নেকি নালাগে চাহ মই বনালোঁ কাটা বিস্কুট আছিলে লাইফৰ ফাৰ্ষ্ট গাৰ্লফ্ৰেণ্ড আপোনাৰ লগত ফাৰ্ষ্ট আহিছে আপুনি লাল চাহ বিস্কুট খুৱাইছে এই কুকুৰটোৰ মুখত টেপ এটা মাৰচোন কি কৰোঁ এতিয়া আঁতৰি দিওঁ নেকি ভাল হ'ব ধৰ নাই ইয়াক হা কি হাত দুখন কি কি কৰিছে ইমান কিহৰ ফূৰ্তি ইমান কিহৰ ফূৰ্তি বিষাইছে কি বিষাইছে হা কি বিষাইছে আৰু ভাজ দি খিৰিকীৰে ক্লিভেজ চাই থাক কেলা ক্লিভেজ চাও কিহৰ ফূৰ্তি কেলা কেলা আহিব হৈছে বুলবুল টয়লেট লাল চাহ বিস্কুট হে প্ৰভু কি মানুহ ভাল মানুহ তোৰ নিচিনা অসভ্য আৰু লম্পট নহয় বিস্কুট কেইটাও শেষ কৰিলে কেলা আনিছিলো হে ৰগ এটা হেল্ল' এই শুনচোন কেলা ৰুমত যে ছোৱালী আনিলি পাৰ্টিটো ক'ত কেলা হওক পেলাই আনিছোঁ যিয়ে নহওক পাৰ্টিটো লাগিবই এই হাতত পইচা নাই লাগিব এই ইহঁতকো লাগিব দে কুকুৰ তোক গৈ দি আছোঁ মই একো কোৱা নাই দেই গৌৰৱদা মুঠতে আবে ছোৱালী ৰুমত আনি লাল চাহ শুকান বিস্কুট খোৱা মানুহৰ কথা কিশোৰে নাভাবে বুজিছে কেলা এটা চেহেৰা এই শুন এটা কাম কৰ এই মালটো তই আন মই মাংসটো মিলাই দিম মেচত সেইটোলৈও পইচা নাই 500 টকা আছিলে ধাবাত নি খালোঁ ন কেলা ছোৱালীক ঠিকেই খোৱাও ভাল লৈ আহ মাল মোৰ পৰা ধাৰত ল'বি যা আগৰ কিন্তু পাবলৈ আছে তই পঠিয়াই আছো দে গুগল পে'ত আজি পাৰ্টি হ'ব কি হ'ল আজি পাৰ্টি তেন্তে পুৰা গৰম হয় নাই চাকৰি কৰা মানুহ এটা যদি ৰুমত থাকে পাৰ্টি পেণ্ডিং নাথাকে কেতিয়াও আদা আছে ৰুমত আছে নহৰু আছে বাকলি গুচাকে যা এই সদায় আদা নহৰু কামোৰটো মই ল'ব নোৱাৰোঁ দেই এই কেলা নালাগে দে পিছে খাব বাল মাংসও ধুবি তই ঠিক আছে যা আৰু কিবা আৰু একো নাই যা ভাল তই ভাল গুচাও যা